এজোপা জাতিলাও গছত সকলো প্ৰকাৰৰ যত্ন লোৱাৰ পিছতো কিয় জাতিলাও নেলাগে তাকেই ভিডিঅ'টোত আপোনালোকক ক'ব বিচাৰিছোঁ বিশেষকৈ জাতিলাও গছত কি বেমাৰ হয় ইয়াক কেনেকৈ আমি প্ৰতিৰোধ কৰিব লাগে তাকেই ভিডিঅ'টোত আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ ভিডিঅ'টো আপুনি শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ মই ৰুবুলে অন্য এটা ভিডিঅ'ত আপোনাক পুনৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপুনি কৌশল আছে আজি ভিডিঅ'টো চাই যদি ভাল পায় এটা লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব পোৱা নাই ছাবস্ক্ৰাইব কৰি দিব তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আমি জাতিলাও জোপা যদি ভালকৈ যত্ন লওঁ তেতিয়া থোপাই থোপে জাতিলাও লাগে আৰু ছমাহ সাত মাহলৈকে আমি ভালদৰে জাতিলাও পাওঁ জাতিলাওজোপা যত্ন ল'বলৈ হ'লে প্ৰথমতে আমি এনেকৈ ধুনীয়াকৈ তলখন চফা কৰি ৰাখিব লাগিব আপোনালোকে এইবিলাক যিবিলাক দেখিছে ক'লা ক'লা এইবিলাক শুকান গোবৰ হয় জাতিলাও গছজোপাৰ তলত মই ধুনীয়াকৈ ছটিয়াই ৰাখিছোঁ যাতে ওপৰলৈ শিপা আহিলেও ওপৰতো পায় আৰু তলত বগাই গ'লে তলতো পায় কোঁ মাৰি তলতো দিয়া আছে আৰু আপোনালোকে আগৰ ভিডিঅ'বিলাক যদি চাইছে নিশ্চয় গম পাইছে মই জাতিলাও গছত কি কৰোঁ দুহাতমান আঁতৰত এনেকৈ এহাত দেহাত মান বহলকৈ আৰু দেহাতমান দকৈ গোটেই ৰাউণ্ডটোতে গোবৰী পুতি দিওঁ তেনেকৈ লৈ জাতিলাও হওক বা ৰঙালাও হওক খুব বেছি লাগে তেনেকৈ তাৰপিছতো যেতিয়া জাতিলাও জোপা বহুত বগাই যায় আৰু ইয়াৰ প্ৰডাকশ্যন লাহে লাহে আৰম্ভ হয় মই কিনাটো ধুনীয়াকৈ কোৰ মাৰি দিওঁ আৰু এনেকৈ পৰিষ্কাৰ কৰি ৰাখোঁ আৰু তাৰ ওপৰত এনেকৈ ধুনীয়াকৈ শুকান গোবৰবোৰ ছটিয়াই ৰাখোঁ এনে কৰিলে জাতিলাও গছবিলাক খুব বগায় আৰু এনেকৈ থপে থপে জাতিলাও লাগিবলৈ আৰম্ভ কৰে যেনিয়ে চায় তেনিয়ে আপুনি এনেকৈ জাতিলাও কলি দেখিবলৈ পাব কিন্তু বহুতে ইমানবিলাক যত্ন লোৱাৰ পিছতো জাতিলাও গছবিলাকত জাতিলাওবিলাক নৰয় বা জাতিলাউবিলাক মৰহি যায় বা গিলি যায় ইয়াৰ কাৰণ বহুতো আছে তাৰ ভিতৰত মই কেইটামান কাৰণ আপোনালোকক প্ৰধানকৈ যিকেইটা বেমাৰ হয় বা সমস্যা হয় সেইকেইটা বিষয়ে বহলাই আপোনালোকক ধুনীয়াকৈ ক'বলৈ লৈছোঁ প্ৰথমটো হ'ল এই যে জাতিলাও কলিটো দেখিছে এইটো কলিতে এনেকৈ গেলি মূৰ হৈ গৈছে ইয়াৰ কাৰণ দুটা হয় এটা হ'ল ঘাই গছজোপাৰ পৰা এনেকৈ বগাই আহোঁতে যিডোখৰত কলিটো এনেকৈ মেলে তাৰ কাষত যদি এনেকৈ এটা ধুনীয়া ডাল যায় তেতিয়া গছজোপাত যদি উপযুক্ত সাৰ পানী নাপায় তেতিয়া এই কলিটো মূৰ হৈ যায় আৰু দ্বিতীয়টো কাৰণ হ'ল ইয়াত যদি বঁলে বিন্ধে সৰু সৰু বঁল তাৰ উৰি ফুৱে সি খুব ৰঙালাও বা জাতিলাও নষ্ট কৰে সি বিন্ধি যদি দিয়ে এইবিলাকৰ বিন্ধি বিন্ধি তিয়া লিখিয়াকৈ যদি বিন্ধি দিয়ে তেতিয়া কলিটো নষ্ট হয় এনেদৰে নষ্ট হৈ যায় তাৰ কাৰণে ইয়াত সময়মতে কলিটো যে এনেকুৱা সৰু হৈ থাকে এনেকুৱা সৰু সৰু থকা অৱস্থাতে কীটনাশক দ্ৰব্য ছটিয়াই ৰাখিব লাগে দুই তিনিদিনৰ মূৰে মই তেতিয়া কলিটোত কলিটোত বওঁলৈ পিন্ধিব নোৱাৰে আৰু এটা প্ৰধান সমস্যা হৈছে জাতিলাও গছজোপা বগাই যোৱাৰ লগে লগে আগটোত এনেকৈ থোপাথোপে ফুল ফুলিবলৈ লয় আৰু আগটো মূৰচা পৰি যায় এনেকৈ শেষত বাজি ফুল ফুলি গছজোপা মৰি যাবলৈ আৰম্ভ কৰে তাৰ কাৰণে কাষত ধুনীয়াকৈ শুকান গোবৰ দি ইয়াত সময়মতে পানী দিব লাগে বৰষুণ যদি দি থাকে তাৰপিছত সাত আঠদিনমান শুকাই গ'লে জেগাডোখৰ যদি শুকান হৈ যায় এনেকুৱা ইয়াত পানী ছটিয়াই ৰাখিব লাগে সময়মতে তেতিয়া তেনেকুৱাবিলাক বেমাৰ নহয় আকৌ ধুনীয়াকৈ আগবিলাক এনেকৈ বগাবলৈ আৰম্ভ কৰোঁ তৃতীয় সমস্যাটো হ'ল জাতিলাও গছবিলাক খুব এনেকুৱা ফুটফুট এনেকৈ ফুট ফুট হৈ বগা হৈ পৰে জাতিলাওটো যেতিয়া বুঢ়া হ'ব মামৰ ধৰা লেখীয়া এনেকুৱা মামৰ ধৰা লেখীয়া হৈ যায় ফুটফুট পৰে আৰু তেতিয়া জাতিলাওটোৰ ভিতৰতো নষ্ট নহ'লেও মানুহে এইটো বজাৰৰ পৰা কিনি নিনিয়ে এই বেমাৰটো হয় জাতিলাও পাতখিলা যেতিয়া কলিটো তেনেকৈ লাগি থাকে তেতিয়া তাত সৰু সৰু কিছুমান এনেকুৱা এইবিলাক এইবিলাক সৰু সৰু কিছুমান পোক থাকে এনেকুৱা এইবিলাকে ইয়াত কামুৰি ইহঁতৰ জাতিলাওটোৰ পৰা ৰস উলিয়াই দিয়ে আৰু সেইকাৰণে তেনেকুৱা হয় তাৰ কাৰণে কলিটো সোনকালে সৰুতে এনেকৈ মুকলিকৈ ৰাখিলে সেই বেমাৰটো নহয় ইয়াৰ উপৰিও জাতিলাও গছত আৰু কেইটামান বেমাৰ আছে যেনে যদি জাতিলাও গছজোপাক খুব এনেকৈ জোপোৱা হৈ বগাই তলত এনেকৈ সূৰ্য পোহৰ নপৰে তাৰ ফলত জাতিলাওবিলাক বগা হৈ এনেকৈ বগা হৈ পৰে ঢেলা টাইপৰ সেইকাৰণে পাৰিলে জাতিলাও পাত দুখিলা এখিলা এনেকৈ চিঙি অলপ সূৰ্য পোহৰ পৰিব পৰাকৈ মুকলি কৰিব লাগে জাতিলাও গছজোপা যিমানে বগাব সিমানেই ইয়াৰ শিপাবিলাক এনেকৈ বহুত দূৰলৈ বগাই যায় সেইকাৰণে কোৰ মাৰি ইয়াত যিমান পাৰে গোবৰ ছটিয়াই ৰাখিব লাগে ইমানখিনি যত্ন ল'লেই মই ভাবোঁ এজোপা জাতিলাও গছৰ পৰা বহুতো জাতিলাও আপুনি ল'ব পাৰিব আহক তেন্তে ভিডিঅ'টো আজি ইমানতে সামৰি অন্য এটা ভিডিঅ' লগত এক হ'ম ধন্যবাদ